মানুহৰ জীৱনত বহু কিবা আনে। আমাৰ জীৱনতো আনিছিলে এক আনন্দ ভৰা ৰোমাঞ্চ, ছাকচেছ, গ্লেমাৰ আৰু হাঁহিৰে ভৰা সপোন। Genix love you, baby. Genix love you. তুমি আৰু মই একৰি দৈ তোমাক কেনকৈ আৰু বুজাও কেনেকৈ সপোনতো দেখো তোমায় হাঁহি আজি বিচাৰো তোমাৰ মৰমৰ কলিজাত তুমি মোৰ প্ৰাণ তুমি মোৰ গান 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 Genix love you baby Genix love you কৈছিলো নহয় শ্বুজ ফাটি গৈছে ৰাতিপুৱা এতিয়া প্ৰথম গৈ এইযোৰা নহয় দুযোৰা শ্বুজ কিনিবি পাগল বুজিছা আৰু যিখিনি পইচা বাচে মোৰ কাৰণে খোৱাৰ কাৰণে ৰাখি দিবি বহুত জলদি আহিলে যে হোৱাটছ গোয়িং ৰং নাথিং হেপেন বাবা জাষ্ট কালি ৰাতি প্ৰগ্ৰেমৰ পৰা আহি শুতে লেট হৈ গ'ল বাদ দিয়া এইবোৰ বলা এতিয়া অ'কে হাউ ইজ ইয়ৰ ৰেকৰ্ডিং গুড কালি ৰেকৰ্ডিং কেনে হ'ল তোমাৰ সুধিব নালাগিছিল ইনষ্টাত পালোঁ ট্ৰেণ্ডিঙত চলি আছে #মৃগাঞ্চু নাৰ্জি এয়া লোৱা তোমাৰ ৰেকৰ্ডিঙৰ পে'মেণ্ট কাৰ্ডৰ পৰা ওলাই ল'বা তুমিও মোৰ লগত ট্ৰেণ্ডিং কৰি আছা থেংক ইউ পে'মেণ্টটো ৰাখি দিয়া তোমাৰ আৰু মোৰ মাজত কি আছে নাৰ্জি 2-4টা ৰেকৰ্ডিং আছে সেইখিনি ক্লিয়াৰ কৰি লওঁ তোমাৰো যদি কিবা কাম আছে শেষ কৰি লোৱা নাৰ্জি ৰিং চেঞ্জ কৰি তোমাক বন্ধনত বান্ধি ল'ম বুলি ভাবি আছোঁ তুমি কি কোৱা নাৰ্জি কিন্তু মই আমাৰ ৰিলেশ্যনশ্বিপ পাব্লিক কৰিব নিবিচাৰোঁ এতিয়া যিহেতু বহুত ষ্ট্ৰাগলৰ বিনিময়ত ভাল এটা স্থান পাইছোঁ দুয়োটাই প্লিজ বুজা মৃগু পাব্লিক মিন্স তাত কি হ'ল ভাল পাওঁ মই তোমাক আজি নহয় কালি সকলোৱে জানিব নান তাত লুকাই কি লাভ অ'কে বাবা এতিয়া এইবোৰ বাদ দিয়া যাওঁ ব'লা জুৰিয়েও কিনো ঘূৰি চাই তাৰ লাজকীয়া হাঁহি দিয়েও কিনো কথা কয় তাৰ কাজল হনা চকু জুৰিয়েও কিনো ঘূৰি চাই তাৰ লাজকীয়া
হাঁহিতেও কিনো কথা কয় অজলা মনে মোৰ তোমাকে বিচাৰে নোপোৱালৈকে জানা কত কবিতা লিখে শিৰোনামা মাথো তোমাৰ নামতে তাইৰ কাজল সনা চকু জুৰিয়েও কিনো ঘূৰি চাই তাইৰ লাজকীয়া হাঁহিতেও কিনো কথা কয় ना सिर्फ मेरे लिए कसम से बोतल পৰিলে উঠা এই বাতল कसम से जीना सिर्फ मेरे लिए জেনেক্স চাবে কোনোবা আহিছে মোক থেংক ইউ নোকোৱা চেলিব্ৰেশ্যনটো মোৰ লগতো কৰিব লাগে सेलिब्रेशन एक्चुअली মই তোমাক নাই চিনা তুমি মোক চিনি নোপোৱা পপ সিঙ্গার নার্জি ঐ তই কেনেকৈ চিনি পোৱা তাই আমার সিঙ্গার হয় মেম আপুনি চৰি একচুৱেলি মই আপোনাক ৰিয়েলি চিনি পোৱা নাছিলোঁ ঐ তই উঠ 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 চা ওলাই ইয়াৰ পৰা মেম আহক বহিব পাৰিম মেম জাষ্ট ৱেইট মেম অকণমান ৰৈ দিব ইউ কেন চি কিবা ক'ব পাৰিম ডেফিনেটলি মেম একচুৱেলি তুমি আমাৰ লগত কাম কৰিবানে অ'কে ডেফিনেটলি মেম তোমাৰ নামটো মোৰ নাম জেনিক্স মেম আৰু মোৰ যে লগৰজন আছে হে মাৰ্বল এইপিনে এইটো মোৰ বেষ্ট ফ্ৰেণ্ড মাৰ্বল আৰু আমি দুটাই এনেকৈ গাওঁ মেম আপোনাৰ লগত কাম কৰাটো জানো পচিবল হ'ব কৰিব পাৰা নোৱাৰা সেইটো মই জানো এখন কাৰ্ড লোৱা কালি ইভিনিং 5টা বজাত তোমাৰ কাৰণে ৱেইট কৰিম মজা আছে তই সুধৰি নোযোৱা ন চল হাট ফিনিক্স চা তই ফাইনেল হৈ গেলি চা মিলন দুষ তই ষ্টাৰ হৈ গেলি সঁচা নে সঁচা যদি কথাটো সঁচা হয় তোক শ্বপিং মলত মই ৰুম বনাই দিম মাৰ্বল বাহ আৰু তই মনৰ দোকানখন ঘৰতে বনাই ল'ব পাৰিবি ফিল্মবোৰত যে থাকে I'm the star! Marble! I'm the star! ৰাতিতে ষ্টাৰ হৈ যোৱা ষ্টাৰজন ইয়াত বহি আছে মই চাগে ভাবিছিলো কিবা বেলেগ আপুনি মই মৃগাংশু কাশ্যপ মোক মৃগাংশু বুলি মাতিব পাৰা তোমালোকে আপুনি ইয়াত আপোনাক কোনে চিনি নাপায় আপুনি হৈছে মৃগাংশু কাশ্যপ MJ ফিল্ম প্ৰডাকশ্যনৰ মালিক আৰু লগতে নোবেল পুৰস্কৃত গায়ক আপোনাক কোনে চিনি নাপায় ডন পাই এতিয়াতো তোমাৰ লগত সকলোৱে কাম কৰিব বিচাৰিব তুমি ভাইৰেল বয় যে
স্যার স্যার বহক আপুনি এই মাৰ্বল ভালকে বহি ল মৃগাংশু বহা অ'কে অ'কে তুমি বহি লোৱা চেলিব্ৰেট কৰিবা মোৰ লগত চেলিব্ৰেট কেতিয়াবা কৰোঁ কম জইন চি অ'কে অ'কে এই মাৰ্বল মাৰ এইটো নাচাওঁ ন পাৰি মাৰ্বল এক্সচেঞ্জ কৰ ল লেটছ চেলিব্ৰেট মৃগাংশু মোৰ ইমান আৰু সপোন নাই ফুটপাথত গান গাই যি পাওঁ মই আৰু মোৰ জীৱন সুখী ৱেল চেক নকৰা এটা আপগ্ৰেডেড ভাল লাগিলে তোমাক লগ পাই ভাল লাগিলে তোমাৰ লগত কথা পাতি গুড তুমি মানুহজন তোমাৰ গানৰ দৰে আপগ্ৰেডেড অ'কে মৃগাংশু কোৱা তে কথা এটা তোমাক সুধিব পাৰিম জানো ডেফিনেটলি সকলো গান গোৱাৰ কিবা না কিবা এটা কাৰণ থাকে কিন্তু তোমাৰ কাৰণটো কি জানিব পাৰিমনে জেনিক্স প্ৰশ্নটো তুমি বহুত গভীৰ সুধিলা আজিলৈ কাকো কোৱা নাই তোমাক কিবা এটা নিজৰ নিজৰ লাগিলে তে শুনা মই যেতিয়া 12 বছৰ আছিলোঁ দেউতাই যেতিয়া ঢুকালে মাও অসুস্থ হৈ পৰিলে আৰু মাৰ সপোন আছিলে মোক এজন ডাঙৰ গায়ক বনাবলৈ মাও সৰুতে মোক এৰি থৈ গুচি গ'ল সেইবাবে মই গান গাওঁ বহুত দুখ লাগিলে শুনি শুনা তোমাৰ কি কাহানী নিজৰ বুলি ভবা যদি ক'ব পাৰা মোৰ কাহিনী যেতিয়া মই নিজক বুজিব পৰা হ'লোঁ বুজিলি যে মই অনাথ ছিগনেলত ভিক্ষা কৰা 10 বছৰৰ ল'ৰা এজন পালোঁ নিজৰ লগত ৰাখিলোঁ আৰু সিয়ে মোৰ পৃথিৱী আৰু সেয়া হ'ল মোৰ মাৰ্বলজন মোৰ পৃথিৱী মোৰ লগত কাম কৰিবা একচুৱেলি মই তোমাক অলৰেডি বহুত আগতে ক'লোঁ যে মোৰ কোনো সপোন নাই বাছ মই গান গাই আছোঁ জীয়াই থকাৰ কাৰণে আৰু মাৰ্বলৰ কাৰণে সেইটো কাৰণে তুমি মোৰ লগত আহি যোৱা দেন ঠিক আছে মই নিজৰ কাৰণে ভবা নাই কিন্তু এই পাগলটোৰ কাৰণে শ্বপিং মল এটা বনাই দিব বিচাৰিম নিশ্চয় ডিল ডান দিলদান মৃগু তুমি ইমান বিজি নে আহিলা তুমি বহা মৃগু মোৰ তোমাৰ লগত এটা ইম্পৰ্টেণ্ট কথা ডিছকাছ কৰিব আছে একচুৱেলি মই এটা ইউনিক ভইচ বিচাৰি পাইছোঁ আমাৰ ৰেকৰ্ডিং ষ্টুডিঅ'ৰ কাৰণে তুমি কি কোৱা একচুৱেলি মই এটা ইউনিক ভইচ বিচাৰি পাইছোঁ ইনষ্টাগ্ৰামত খুব ভাইৰেল হৈ আছে অ'কে তোমাৰ ভইচটো তুমি প্ৰেজেণ্ট কৰিবা আৰু মোৰ ভইচটো মই প্ৰেজেণ্ট কৰিম ঠিক আছে তুমি অকণমান বহা কিবা এটা খাই লোৱা মোৰ কাম এটা আছে মই আহি আছোঁ তুমি বহা অ'কে মাৰ্বল তাত যাই পিনে একদম বদমাচি নকৰিবি বছ তই চিন্তা নকৰ জেনিক্স তুমি মোৰ কাৰণে গান এটি গাবানে তোমাৰ গান শুনি ভাল লাগে এই অনুভৱবোৰ কিয় জাগি উঠিছে মোৰ মনত নাজানো কি জানো
আজি উৰিব বিচাৰে মোৰ ভাল পোৱা বোৰ তোমাৰ হৈ থাকিব বিচাৰে জান তুমি হিয়া তুমি মোৰ গা তুমি জান তুমি হিয়া তুমি মোৰ গা তুমি মিঠা মিঠা গান তুমি মোৰ প্ৰাণৰ গান তুমি মিঠা মিঠা গান আজি জম্পেলি হাঁহিছে মোৰ মন পাখি মেলিছে নেজানো মাই নুবুজো মা কেনেকৈ হলো তোমাৰ মিঠা মিঠা গান তুমি মোৰ প্ৰাণৰ গান তুমি মিঠা মিঠা গান আজি জম্পেলি হাঁহিছে আজি জম্পেলি হাঁহিছে আজি জম্পেলি হাঁহিছে আজি জম্পেলি হাঁহিছে হাঁহিছে ৰেকৰ্ডিং কৰি কেনে লাগিলে তোমাৰ? ৰেকৰ্ডিং প্ৰথমবাৰে কৰিছোঁ মই। প্ৰথমতে বহুত ভয় লাগিছিলে মোৰ, ভাবিছিলোঁ ষ্টুডিঅ' এৰি পলাই যাম মই। মৃগুৱে কিন্তু মোক একচুৱেলি বহুতখিনি সহায় কৰিছে। মৃগু নহয় মৃগাংশু, সি বহুত ফানি হয়। ডেফিনেটলি একচুৱেলি মই যেতিয়া প্ৰথমবাৰ লগ পাইছিলোঁ তেতিয়াতো মই ভাবিছিলোঁ ইমান ডাঙৰ এজন পপ ষ্টাৰ আৰু মোৰ দৰে এজনে ফুটপাথত থকা ল'ৰা এজনক যেনেকৈ ধুনীয়া কথা পাতিছে, আই এম ছ' ছাৰপ্ৰাইজ। এতিয়া তুমি আগলৈ কি কৰিম বুলি ভাবিছা? কৰিব লগাটো একচুৱেলি একো নাই, কিন্তু মৃগাঞ্চলত কিছুমান মই ডিল কৰিলোঁ। এতিয়া মৃগাঞ্চু যি কয় তাকে কৰিম মই, কিন্তু মোৰ কিছুমান সপোন আছে। মৃগাংশুৱে তোমাৰ পুৰা লুক চেঞ্জ কৰি দিলে। মৃগাঞ্চু ছাৰ একচুৱেলি বহুত ভাল, আৰু মই কেতিয়াও ভবা নাছিলোঁ যে মোৰ দৰে ফুটপাথত গোৱা ল'ৰা একজনক তেওঁ নিজৰ ষ্টুডিঅ'ত আৰু লাইভ কনচাৰ্টৰ কাৰণে মাতিব। আৰু একচুৱেলি নাৰ্জি মই তোমাকো থেংক ইউ কওঁ মোৰ কাৰণে। যদি তোমাৰ মোবাইলেদি ভিডিঅ'টো যদি ইনষ্টাগ্ৰামত চেণ্ড নহ'লে হয় চাগে আজি মই স্থানটো নাপালোঁ হয়। সেইকাৰণে থেংক ইউ। থেংক ইউ ক'ব নালাগে, ব'লা এতিয়া। জেনিক্স, আহা পাৰ্টি চেলিব্ৰেট কৰোঁ। কাম অন, দিছ ইজ দ্য প্লেচ। নাৰ্জি, দিছ প্লেচ ইজ নট কমফৰ্টেবল ফৰ মি। আই এম নট কমফৰ্টেবল হেয়াৰ। ডোণ্ট মাইণ্ড, আই এম উইথ ইউ।
জেনিক্স তই এইবোৰ কি কৰি আছা? নাৰ্জী আৰু মৃগাঞ্চুৱে তোক বহুত সহায় কৰিছে। নাৰ্জীয়ে তোক দয়া কৰে। প্ৰেম নহয়, গৰীবৰ কোনো প্ৰেম কাহানী নাই। তুমি জোনাকি মোৰে চিনাকি, তুমি পূজা তুমি আৰতি, সাধনা মোৰ তোমাক পোৱাৰ, অধৰতে নিতে তোমাৰে নামেতি, দাপোনতে মই নিজকে চালো, লাজে ভয়ে ললো উৰণি, সপোন সপোন বুলি ভাবি ললো, তুমিয়ে মোৰে অনুপ্ৰভা, আপোন আপোন বুলি বুকুত ৰাখো, মৰমবোৰ তেনেই নীলাজ। জেনিক্স আৰে মৃগাঞ্চু, অকণমান আগতে মই তোমাৰ কথাই ভাবি আছিলোঁ। ভাবিলোঁ আহিলোঁ তোমাক এবাৰ লগ কৰোঁ বুলি। আহা আহা, মোৰ লগত ক'ত বহিবা, ইয়াতে বহি লোৱা। কৰিব পাৰিম? নিশ্চয়, বহা। বাকী তোমাৰ নাৰ্জীৰ লগত কাম কৰি কেনেকুৱা লাগিলে? নাৰ্জী মেমৰ কথা কি ক'ম মৃগাঞ্চু, তাই বহুত ভাল। তাৰ বিষয়ে মই ক'ব নালাগে। আজি চাগে মই যি স্থানত আছোঁ, আনফৰ্চুনেটলি 100জনৰ মাজত এজনহে সেনেকুৱা হয়। আৰু থেংক ইউ মৃগাঞ্চু তোমাৰ কাৰণে, তুমিও কিন্তু মোৰ কাৰণে বহুত কিবা কৰিলা। নাৰ্জীৰ লগত তুমি বহুত সোনকালে অপেন হৈ গ'লা। ভাল লাগিল দেখি। মৃগাঞ্চু, তেনেকুৱা কোনো কথা নাই। অপেন বুলিব কি আছে? নাৰ্জী মেমক মই বহুত ৰেচপেক্ট কৰোঁ আৰু সন্মান কৰোঁ। আৰু নাৰ্জী মেমে মোৰ কাৰণে যিমানখিনি কৰিছে, চাই কোনোবা নিজৰো তেনেকুৱাটো নকৰিব। ভাল লাগিলে মোৰ, কাৰণ তুমি আগুৱাই যোৱাটো মই বিচাৰোঁ। আৰু বহুত ভাল লাগিছে চিৰিয়াছলি। থেংক ইউ মৃগাঞ্চু। মৃগাঞ্চু, দিছ বটল ইজ ফিনিছ। মই এটা লৈ আছোঁ, তুমি অকণমান ৱেইট কৰিবা। অ'কে সঁচাকৈ মাৰ্বলো এতিয়ালৈ অহা নাই, তাক অকণমান চিকেন আনিব দিছিলোঁ মই। অ'কে জাষ্ট হ'ল হা, মই আহিছা। অ'কে। নাৰ্জী, তোৰ কথা ভাবি নে মই আগুৱাই যাব পাৰিছোঁ না পিছুৱাই যাব পাৰিছোঁ। এই যেনেকে বটল খালী কৰিছে আজি, সেনেকে মোৰ বুকুখন খালী হৈ গৈছে। কি ক'ম, ক'ব লগা ভাষা নাই। তোৰ বাবে মই আজি তাৰ সপোনটো মই হেৰাব দিব নোৱাৰো, কাৰণ তাৰ নিচিনা ল'ৰা মই কেতিয়াও পোৱা নাছিলো। এইফালে জেনিক্স, এইফালে নাৰ্জী, মাজত মই। কি কৰিম মই? হে ভগৱান, তুমি চোৱা এবাৰ। 2026 Best Louis Award goes to Mr. Zenix. ইহঁত দুটাই মই নজনাকৈ টিভি শ্ব' লাইভ কনচাৰ্ট ৰেকৰ্ডিং কৰি আছে, মোক পাহৰি গৈছে। এনেকৈ থাকিলে এদিন মোৰ TRP ফেন ফল'য়িং শেষ হৈ যাব। বৰ্তমান সুইচ অফ হৈ আছে, অনুগ্ৰহ কৰি কিছু সময়ৰ পিছত চেষ্টা কৰক। দিন তোৰ এই নাটকখন বাঢ়ি গৈছে, কিন্তু তোৰ কি হৈছে মই বুজিছোঁ। এই মাৰ্বল, তই খং নকৰ না। জানো তই ইয়াত বিষাই, এই যে বুকুখনত বহুত বিষায় মাৰ্বল। মাৰ্বল বহুত বিষায়। মই ক'ব নোৱাৰো, মোৰ কি হৈছে মাৰ্বল। আজি তই যি বাটত যাব ওলাইছা, সেই বাটত তোক মই যাব দিব নোৱাৰো। তোক মই হেৰাব দিব নোৱাৰো। মাৰ্বল,
এই গোটেই পৃথিৱীখনত তোৰ বাহিৰে জানো মোৰ কোনোবা আছে? তই যদি মোক নুবুজে মোক বুজিব কোনে মাৰ্বল? মৃগাংশু, মই এইবোৰ কি দেখিছোঁ? মৃগাংশু, মই তোমাৰ লগত কথা কৈ আছোঁ। কি হ'ল নাৰ্জী, ইমান খঙত আহিছে যে? মই তোমাৰ আৰু জেনিক্সৰ কথা কৈ আছোঁ। তোমালোকৰ লাইভ কনচাৰ্ট। এতিয়া দেখোঁ তোমালোকে দুটাই ৰেকৰ্ডিং লাইভ প্ৰগ্ৰাম। মই ক'ত হা? মই ক'ত? মোক পাহৰি গ'লা না? নাৰ্জী, এইবোৰ কিয় কৈ আছ? মই তোমাক পাহৰিব পাৰিম জানো? লাইভ কনচাৰ্ট, তাক মই ক'ত হেল্প কৰিছোঁ? তাৰ টেলেণ্টৰ ওপৰত সি উঠিছে। তুমিওতো বিচাৰিছিলা তাক প্ৰেজেণ্ট কৰিবলৈ, তুমিওতো বিচাৰিছিলা। কি হ'ল? মই প্ৰেজেণ্ট কৰিব বিচাৰিছিলোঁ। মই তোমাৰ আৰু মোৰ ফেম হেৰুৱাই নহয় মৃগু। কি ক'ব বিচাৰিছা তুমি? তাক মই এটা দুটা ৰেকৰ্ডিং লাইভ শ্ব' দিছোঁ, অডিয়েঞ্চে তাক আঁকোৱালি লৈছে। বাট তাক মোৰ নেম ফেম হেৰাব নিবিচাৰোঁ। বাট লাহে লাহে মোৰ নেম ফেম শেষ হৈ গৈ আছে। তুমি একোৱেই নুবুজা। ঠিক আছে, তুমি যি কোৱা মই তাকে শুনিম। মই তোৰ সপোন কেতিয়াও সফল হ'ব নিদিওঁ। তোৰ সপোন জেনিক্সলৈ বহু আগবাঢ়িছে আৰু মই তাক নোৱাৰিলেও কিবা এটা হ'লেও কৰিম। ঠিক আছে, মই তোমাৰ খোৱাৰ কাৰণে কিবা এটা লৈ আনো। অ'কে, যোৱা। আজি মই এই খেলখনেই খতম কৰি দিম। মৃগু, এইটো লোৱা। অ' থেংক ইউ। নাৰ্জী, কি হৈছে তোমাৰ? তোৰ দৰে কুকুৰটোক কি কৰিছিলোঁ মই? তই মোৰ গোটেই নেম ফেম কাঢ়ি নিলি। নাৰ্জী, তুমি এইবোৰ কি কৈ আছা? মই একোৱে বুজা নাই। মই যি কৈ আছোঁ ঠিকেই কৈ আছোঁ। তোৰ দৰে কুকুৰটো ফুটপাথত পৰি থকাই ঠিক আছিলে। নাৰ্জী, মই একো বুজা নাই। বুজিব কি আছে? তোৰ কাৰণে মোৰ গোটেই ষ্টাৰডম শেষ হৈ গৈছে। আজি মোক কোনেও নুশুনা হৈ গৈছে। মই জনাত এখন জংঘলত এটাই ৰজা বাঘ থাকে আৰু মই থকালৈ মই মোৰ ষ্টাণ্ট কাকো ল'ব নিদিওঁ। ব্লাডি ষ্টুপিড। সপোনেনো কেনেকৈ ভাঙি যায় ক'ব নোৱাৰিলোঁ। মই মোৰ ভাই, বেষ্ট ফ্ৰেণ্ড, মোৰ পৃথিৱীখনৰ হিৰোজন হেৰাই পেলালোঁ। এই গানে বহু কিবা দিলে। মৃগাংশু জেনিক্সে ডিল কৰা গানৰ ৰয়েলিটি আৰু প্ৰপাৰ্টিবোৰ মোৰ নামত কৰিলে। জীৱনত সুখৰ বাবে টকা নহয়, মৰম লাগে। মোৰ জীৱনৰ গোটাবোৰ কাঢ়ি নিলে এই মিঠা মিঠা গান।